গাইছ আজি আমি যিহেতু বতৰ ভাল আজি অনলাইন দেখিছে চ' আমি বনাব লৈছোঁ আজি পৰ্ক প্ৰথমতে পানী বইল কৰিছোঁ ঠিক আছে আৰু আমি এতিয়া হালধি আৰু নিমখ দি পিনে মেইন এড কৰি দিছোঁ মেইনে নহয় একচুৱেলি এইটো যিহেতু আমি বইলত এতিয়া কৰিম তো তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থৈছোঁ হালধি আৰু নিমখ দি থৈছোঁ এতিয়ালৈকে বাকী মিক্স কৰি পিনি থৈ দিছোঁ পানী উতলাৰ পিছত আমি এইখিনি তাত দিম চ' পানীখিনি গৰম হ'ল এতিয়া আমি সেইখিনি ঢালিম এতিয়া ইয়াত বইলিং কাৰণে গেছটো কমাই লৈছোঁ নহ'লে গাত আহি যাব পাৰে আমি এতিয়া দিলোঁ তাৰপিছত এতিয়া গেছটো বহাই পিনে ঢাকন মাৰি দিম অলপ দেৰি থাকক তেতিয়ালৈকে আমি সেইখিনি খুন্দি লওঁ অ'কে চ' আমি এতিয়া শুকান জলকীয়া পেকেট দেখিছে 4-5টামান স্বাদহি আপোনালোকে হেৰি কৰিব পাৰে খুন্দি ল'ম এইটো দিলে ধুনীয়া পেষ্ট এটা ফ্লেভাৰ এটা আহে চ' লেটছ গেট ইট চ' আমি কেইটা আছে ক'ব ন ইমান 2-3-4-10টামান দি দিছোঁ গোটেইখিনি এতিয়া খুন্দি ল'ম তাৰপৰা এইখিনি বইল হৈ আছে তেতিয়ালৈকে লেটছ গেট ইট এছাইড বাকী সেইখিনি গৰম পানী কৰি পিনে অলপমান খুন্দিলে বেছি ফ্লেভাৰটো আহে চ' আমি এতিয়া গৰম পানীত ধুই ল'লোঁ তাৰপিছত আমি ইয়াত গৰম পানী কৰি পিনে ইয়াত দি দিম অলপমান তাতে যাতে এইখিনি অলপমান কোমল হৈ যাওক অলপমান বইলিং পইণ্টলৈকে আনিম এবাৰমান বাছ তাৰপিছত নমাই দিম আমি এইটো এতিয়া জলকীয়াকেইটা গৰম কৰি লৈছোঁ যাতে কোমল হৈ যাওক তেতিয়া খুন্দি পিনে ভাল লাগিব নহ'লে ঠাণ্ডা পানীত খুন্দিলে ইমান ভালকৈ মিক্স নহয় চ' গাইজ আমি আজি কাষ্ট আইৰণখনত বনাম কেৰাহী চ' আমি এতিয়া অকণ দিলোঁ ইয়াত বনালে আপোনাৰ ধুনীয়া ফ্লেভাৰ এটা আহে ষ্টেইনলেছ ষ্টিলতকৈ মোৰ ওচৰত ট্ৰাইপ্লাইও আছে কিন্তু আমি কাষ্ট আইৰণখনত বনাম ঠিক আছে এতিয়া আমি গৰম কৰি ল'লোঁ দেখিব পাইছে এতিয়া পটাপট আমি এইটো খুন্দি লওঁ চ' আমি এডেড ফ্লেভাৰ কাৰণে 2 বা 3টা মেজেঙা অৰুণাচলৰ মেজেঙা দিব গৈ আছোঁ খুন্দি পিনে তাত দি দিম বেছিকৈ নিদিব নহ'লে এইটো জেৰাই যাব মানে সোৱাদটো বেয়া হৈ যাব চ' ইউ কেন ট্ৰাই দিছ চ' আমি ল'ম এতিয়া গাইছ এটা পিঁয়াজ আৰু মোৰ ওচৰতটো জানিছে স্পেচিয়েল 250 মান ওপৰত ল'ব এইটো 4 পাক কাটিব 4 ফাল কৰিব আৰু ডাষ্ট নহ'লে ফচি ধৰে লাইক দিছ তাৰপিছত ধুনীয়াকৈ এখন মাৰি পিনে জেগাত বহাই পিনে পানী দিয়ক গাইছ
হেনা মাজাদাৰ চিজ আৰু বিলাহী এটা দিব পাৰে। এইটো অলপমান বেয়া হৈছে বাৰু, ষ্টিল কাম চলে। সেইটো কাটিব, দি দিব একেবাৰতে। তাৰপৰা আকৌ জেগাত বহাই পিনে মাৰি দিব। চৰি, গাহৰিত কেতিয়াও যিমান পাৰে ৰিফাইন তেল বা মাষ্টাৰ্ড অইল সেইবোৰ এভইড কৰিব। তাত যোনটো চৰ্বি আহে ধুনীয়া পিচ, এইবোৰ দি দিব গাইছ। অকণমান হিলাই দিব, ছিজনিং কৰি দিব গাহৰি তেলে, ঠিক আছে। তেতিয়া লাগি নধৰে। 2-3 পিচ দি দিব। মই সেইকাৰণে খুজিয়ে আনো এনেকুৱা তেল দিবলৈ। তেতিয়া ইয়াৰ পৰা এটা ফ্লেভাৰ, এটা ধুনীয়া ফ্লেভাৰ আহে, যোনটো আপোনাৰ মাষ্টাৰ্ড অইলত যোনটো আপুনি মিক্স কৰিব। অলপ চলপ তেল ওলাই যোৱাৰ পিছত আপোনালোকে কাটি থোৱা, খুন্দি থোৱা বিলাহী আৰু পিঁয়াজ মিক্সন দি দিব পাৰে। আৰু এইটো ৰেডিছ ব্ৰাউন হোৱালৈকে অলপমান ভুনিব লাগিব, মানে ফ্ৰাই কৰিব লাগিব। কিছুমানে পাৰিলে হেৰি চুগাৰো দিব পাৰে, কিন্তু মই চুগাৰটো এভইড কৰোঁ। নেচাৰেল যোনটো ভুনিব সেইটোৱে ঠিক আছে। ঠিক আছে, অলপমান জুইটো লাগিলে অলপমান হাই কৰিব পাৰে। যেতিয়ালৈকে ৰেডিছ ব্ৰাউন নহয় তেতিয়ালৈকে আপোনালোকে সেইটো অলপমান ভাজিব লাগিব। অলপ চলপ ৰেডিছ হোৱা ব্ৰাউন হোৱাৰ পিছত আমি এতিয়া পৰ্কখিনি ঢালি দিম। এতিয়া দি পিনে এবাৰমান আমি ষ্টিৰ আপ কৰি দিম। কেৰাহীখন অলপমান সৰু হৈছে বাৰু, কিন্তু মোৰ ডাঙৰ কাষ্ট আইৰণ কাঁহী নাই বৰ্তমান। অলপ জুইটো কমাই দিওঁ, নহ'লে লাগি ধৰিছে। কাষ্ট আইৰণৰ সেইটোৱে প্ৰব্লেম, বৰ খানাব লাগি দিয়ে। যোনটো ষ্টেইনলেছ ষ্টিল, মোৰ আগৰ যোনখন বইল কৰিছিলোঁ সেইখন ট্ৰাইপ্লাই আছিলে, তাত খানাবোৰ ইমান লাগি নধৰে। কিন্তু কাষ্ট আইৰণত পজিটিভ আছে যে ইয়াৰ পৰা যেতিয়া খানা বনাব, ইয়াৰ পৰা আপোনাৰ কিছু পৰিমাণে আইৰণ আপোনাৰ খানাৰ লগত মিক্স হয়, যোনটো আমাৰ শৰীৰৰ কাৰণে ভাল হয়। আৰু ব্লাডত আপোনাৰ হিমোগ্ল'বিন পাৰ্চেণ্টেজটো বঢ়ায়। ছ' ইট ইজ হেল্ডি। বাকী এলুমিনিয়াম আপোনালোকে ইউজ নকৰিব, ডেট ইজ বেড ফৰ হেল্থ। মই সেইকাৰণে যিমান মোৰ আগতে এলুমিনিয়াম আছিলে চব মই ৰিপ্লেচ কৰি পিনে এতিয়া চব কাষ্ট আইৰণ নহ'লে ষ্টেইনলেছ ষ্টিল বা ট্ৰাইপ্লাই মই এতিয়া কনভাৰ্ট কৰি দিলোঁ। আমি এনেকৈ থৈ দিওঁ। 10 মিনিটৰ পিছত ঢাকন দি পিনে চামহি। ছ' 10 মিনিটমান হৈ গ'ল। আমি কি কৰিম এতিয়া, যিমানখিনি আমি জিঞ্জাৰ গাৰ্লিক পেষ্ট থৈ দিছিলোঁ সেইখিনি এতিয়া দিম আমি। ঠিক আছে, জিঞ্জাৰ গাৰ্লিক পেষ্টৰ লগত আমি মেজেঙাৰ গুটি 3টামান এড কৰিছিলোঁ, আপোনালোকে দেখিছোঁ। সেইতে যোনখিনি আমি চিলি কাশ্মীৰ চিলি, যোনখিনি ৰেড চিলি কাশ্মীৰ লাল যোনখিনি পিচি থৈছিলোঁ আৰু শুকান জলকীয়া, আৰু আমি জিঞ্জাৰ গাৰ্লিক পেষ্ট এতিয়া দিম। এতিয়া কাশ্মীৰ লালৰ পৰা এটা ধুনীয়া ফ্লেভাৰ আহে আৰু লগতে কালাৰো আহে। ছ' সেইটো আপোনালোকে চাব পাৰে, এড কৰিব পাৰে।
জুইটো কমাই ল'ব, নহ'লে লাগি ধৰিব। প্ৰথম অৱস্থাখিনি কমাই ল'ব, তাৰপিছত যেতিয়া ওৱান্স এটা টাইমৰ পিছত যোনখিনি গলি পিনে তেলখিনি ওলাব ধৰিব, তেতিয়া আপোনালোকে অলপমান বঢ়াই দিব পাৰে জুইখিনি। যিহেতু আমি বইল কৰা টাইমত হালধি দিছিলোঁ, সেইকাৰণে আমি কমকৈ দিছোঁ এবাৰ, আৰু নিমখ অলপমান 1 চামুচমান দিছোঁ, নহ'লে বেছি নিমখ চোকা হ'লেতো খাই বেয়া লাগিব, আৰু কি খাব নোৱাৰিবা, পানী ঢালি নাপাবা। নেক্সট আমি ফালিব দিব লৈছোঁ স্পেচিয়েল মিট মছলা BMC কোম্পানী। মই ফালি থৈছোঁ কাৰণ সেইটো তাৰ গোন্ধটো চাইছিলোঁ। সদায় আপুনি যিমানে নতুন পেকেট হওক আপোনালোকে খুলি পিনে এবাৰমান গোন্ধটো শুঙি চাব, কাৰণ তাৰ যদি গোন্ধটো যদি ফিকা হয় তেতিয়া আপোনাক খাই মজা নালাগিব। মই 1 কেজিত চ' 1 পেকেট মই ঢালি দিছোঁ, ঠিক আছে। এইটো মই আটাইতকৈ বেষ্ট হয়, এভাৰেষ্ট চব ফেইল হৈ যাব, এভাৰেষ্ট যিমান আছে। দিছ ইজ দ্য বেষ্ট মিট মছলা, মই ৰিকমেণ্ড কৰোঁ, পাৰ্চনেলি ৰিকমেণ্ড কৰোঁ। বাকী মই চব ট্ৰাই কৰিছোঁ, BMC ট্ৰাই কৰিছোঁ, MHD ট্ৰাই কৰিছোঁ, বাট ইয়াৰ নিচিনা কোনো টক্কৰ দিব পৰা নাই আজিলৈকে। ইমান মাৰ্কেটিং নাই, বাট ষ্টিল ইট ইজ দ্য বেষ্ট, ৱৰ্ড অফ মাউথ ইজ দ্য বেষ্ট মিট মছলা ইন আছাম এটলিষ্ট। বাকী যিমান আছে আপোনাৰ ছানৰাইজ কোনো এটাও ভাল নালাগিলে আজিলৈকে। মই বহুত ট্ৰাই কৰিছোঁ, মই এটা সময়ত এভাৰেষ্টৰ ফেন আছিলোঁ, বাট আকৌ আফটাৰ ট্ৰাইং দিছ আই বিগেন দি ফেন অফ দিছ নাও। 5 টকা আপোনাৰ পেকেট আনি থ'ব, কেতিয়াও ডাঙৰ পেকেট নানিব, কাৰণ এবাৰ খুলি দিয়াৰ পিছত আপোনাৰ এটা হাৱা সোমালে ইট ইজ নট ৱৰ্থ ইট, ঠিক আছে। সেইকাৰণে 5 টকা মই এটা ষ্ট্ৰিপ লৈ আহোঁ, 6-7টামান লৈ আহোঁ আৰু একেবাৰতে গোটেই মাহটোৰ কাৰণে। তো 1 টাইম ইউজ কৰিব, কেতিয়াও ইউজ নকৰিব। আৰু এইটো ঢালাৰ পিছত আৰু একো দিব নালাগে, ঠিক আছে। মই পেকেট আৰু একো দিয়া নাই, আপোনালোকে দেখিছে। এইটো বাকী চব বস্তুটো ৰয়ে দিছোঁ মই, গোন্ধ ধুনীয়া দিছোঁ। এনেকৈ থৈ দিওঁ আমি এতিয়া চিমত দি পিনে। লেটছ নেক্সট টাইম মাজে মাজে ষ্টিৰ আপ কৰি থাকিম, যাতে লাগি নথে। গৰম পানীও ঢালি দিব পাৰে আপোনালোকে যদি বিচাৰে। চ' আমি এতিয়া অলপমান পানী ঢালিম, নহ'লে বেছি শুকান হৈ গৈছে, যাতে মছলাখিনি যাতে লাগি নধৰে। এতিয়া চাই আমি অলপমান পানী বেছিয়ে গৰম হৈ গ'ল, আৰু দিলে সদায় গৰম পানী ঢালিব, নহ'লে সোৱাদটো হেৰেকৈ হৈ যায় ঠাণ্ডা পানী ঢালিলে, ঠিক আছে। ইট ষ্টাৰ্ট টু বইল এগেইন। এতিয়া ধুনীয়া ফ্লেভাৰ ওলায়। মেইন বস্তুটো মই যিমানটো আজিলৈকে লক্ষ্য কৰিলোঁ, যোনটো আমি ৰঙা শুকান জলকীয়াটো পিচি পিনে দিলোঁ ন, সেইটো বেছি মানে ফ্লেভাৰটো আহে, ঠিক আছে। বাকীখিনি তাৰ জাষ্ট এড অন হয়। সেইটো যদি দিয়ে তেতিয়া বহুত আপোনাৰ সোৱাদৰ ডিফাৰেঞ্চ আনে। চ' আমি এতিয়া অলপ দেৰি অলমষ্ট হৈ গ'ল, আৰু একো নিদিওঁ এতিয়া জাষ্ট আমি মাজে মাজে চেক কৰি থাকিম। এতিয়া ভাতটো অলপমান পাতি দিওঁগৈ। চ' ডেটছ ইট গাইছ, আমাৰ খানা অলমষ্ট হৈ গ'ল। হাফ এন আৱাৰ পিছত চিমত দি দিছিলোঁ, ঠিক আছে। আপুনি এতিয়া চাব পাৰে, আপোনালোকে ধুনীয়া হৈছে একদম একদম ধুনীয়াকৈ একদম সিজি গৈছে। আমি যিহেতু বইল কৰিলোঁ, চ' ইট ইজ বিকাম ফাৰ মোৰ ছফ্ট। আপোনালোকে চাব পাৰে কিমান ধুনীয়াকৈ সিজি গৈছে। ৰাজাজি খাই মজাও লাগিব আজি গাইছ, খাই মজাও লাগিব। আমি এনেই টেষ্ট কৰি চাওঁ এটামান কেনেকুৱা লাগে গাইছ। একদম পূৰা মাটন নিচিনা গুনাইছে গাইছ।
মজা লাগিব আজি খাই চিয়াৰ্ছ বেবি সেক্সি এটা ল'লোঁ মজাই আমাৰ আছে একদম হোটেলৰ নিচিনা হৈছে গাইজ মই কৈছোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে বনাই চাব পাৰে মজা লাগে মজা ধুনীয়াকৈ 1 চামুচ অলপমান জোলখিনি অলপমান টুকি লওঁ ধুনীয়াকৈ আমি ছাৰ্ভ কৰিম এতিয়া পাৰিলে আলু চালু নিদিব আলু দিলে আপোনাৰ সোৱাদটো বেয়া হৈ যায় মই অলপ লাল মাংস বেছিকৈ খাওঁ চ' দিছ ইজ দি গাইছ কমেণ্টত জনাব কেনেকুৱা লাগিলে